बड'लेण्ड रादाबनि मावथिजों बयबो मिथियो आदा मैखोमनि भिडिअ बयबो हरलागासिनो नंगौ नङा मा जामारदों मानि थाखाय माने लिंक हरलाय भिडिअ हरलाय जिखुनु जा आं नैबे भिडिअखौ होग्रोनो सानदों स्पेसियेलि नोंथांमोननो दायो फैगौ बिसायख'थिनि थाखाय मा खौरां आरो गोदानै माब्रै गोबां लैहोर लैहोर मानसिबो नुनो मोनदों हाग्रामा महिलारी सारा मा बुंदों নির্বাচন হবলৈ গৈ আছে বাই ইলেকশন যেটো হবলৈ গৈ আছে সিডলি সমষ্টি 13 তাৰিখ নৱেম্বৰত হ'ব ইয়াত আমি স্পষ্ট কৈছোঁ যোৱাকালিও আমাৰ বিপিএফ দলে অকলে খেলিব কোনো দলৰ লগত মিত্ৰতা নকৰি পেলাই আমি উপ নিৰ্বাচনটো ইলেকশন খেলিব আৰু যেটো আমাৰ হিচাপ প্ৰত্যেকটা সমষ্টি ওয়াইজত আমি যেটো হিচাপ কৰিছোঁ আমি 80,000ৰ ওপৰত ভোট পাই আছে আমাৰ ইয়াত বিটিসি সমষ্টি 5টা পৰিছে সালাখাটি কাজলগাঁও নিসিমা 14 নম্বৰ চিৰাং 13 নম্বৰ চিৰাং এই 5টা সমষ্টিৰ ভিতৰত অকল 14 নম্বৰ চিৰাঙৰহে আমাৰ এমচিএলএ নাই এই 4জন এমচিএলএ থকা ক্ষেত্ৰত আমি এই উপ নিৰ্বাচনত আমি কেনেকৈ হাৰিম যোৱা এমপি ইলেকশ্যনৰ যেটো ৰিজাল্ট এই 5টা সমষ্টিত আমি জিকিছোঁ বাস বিটিসি নির্বাচনত আহি আছে খুব সম্ভব আমি এপ্রিল মাহতে হওয়ার সম্ভাবনাটো বেশি দেখিবলৈ পাইছোঁ আমি যেন বিপিএফ হিসাবে অকলে খেলিব বিটিসি নির্বাচনত এপ্রিল মাহত যেটো হ'ব কারো লগত মিত্রতা নহয় মুঠতে আমি আজিৰ দিনত 25টা তলত বিপিএফ দলে নাপায় 25ৰ ওপৰত সবচেয়ে কম হলেও 25টা 25 আপোনালোকে চাওক এই গুমা সমষ্টিটো 100% আমি জিকি আছোঁ জমদুৱাৰ সমষ্টি আমি জিকি আছোঁ চৰাইবিল সমষ্টি আমি জিকি আছোঁ এইবাৰ কচুগাঁৱত জিকিব কোকৰাঝাৰত 12টা সমষ্টি আছে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট হিচাপে 12টাত আমি 11টা সমষ্টিত আমি জিকিম 12টা সমষ্টিৰ ভিতৰত 11টা আমি জিকিমে বাইচান্স একটা হাৰিব পাৰে চান্স আছে সেইকাৰণে মই কারেক্ট কিবাটো হল 11টা 12টা সমষ্টিৰ ভিতৰত 11টা প্ৰমোদ বৰা এটা কথা কৈছে যে হাগ্ৰামা মহিলাৰী এটা এতিয়া অস্ত যোৱা সূৰ্য এই বিষয়ে কি ক'ব মানে সূৰ্য মাৰ যাওয়া বেলি বুলি কৈছে এইবিলাক মই বুজি নাপায় প্ৰমোদ বৰাই কি কয় নকয় এইবিলাক বুজি নাপায় মুঠতে এইবাৰ বিপিএফ দলৰ অভিযানটো প্ৰমোদ বৰাও হাতাও বিটিসি বাঁচাও কিছুমান শব্দ মই বুজি নাপায় আপোনালোকে যেটো সুধিছে মই বুজি পাওঁ নাই এইটো বুঝিলে এনসার দিলে হয় স্যার বিটিসি নতুনকৈ যিবিলাক এপইণ্টমেণ্ট দিয়া হৈছে পশ্চিমবংগৰ পৰা 22 গৰাকী এপইণ্টমেণ্ট পোৱা বুলি কথা এটা উঠিছে জইন কৰিব সেইটো পশ্চিমবংগৰ পৰা পায় না কিবা সেইটো আমাৰ পাৱাৰত নাই আমি একো ক'ব নোৱাৰে এটা আমি ক'লেও এইবিলাক নচলিব 5 মাহ ধৈৰ্য থাকক 5-6 মাহ ইয়াৰ পিছত কি কৰিব লাগে আমি কৰিম थैंक यू भिडिअखौ नोंथांमोना ससेब्लाबो नुबाय पार्सनेल लाइफ बयहाबो थायो पार्सनेलाव सोरबा लोगोजों माजों दावराव दावसि जानायखौ जों नुनो मोनो आंबो सोरखौबा बानस'नाय बा मानायनिबो खोथा फैया दे बियो मैयाफोरबो आं मोनसे भिडिअखौ आं बुंखादों जे हाग्रामा महिलारी सारखौहाय रिउमार्स बा दावराव बानायनाय नाथाय बे नंखायथार जाय जायगायावहाय आरो नैबे दिनै मोनसे भिडिअ हरबाय थाबावदों आंनो आरो गोबां आपल'डबो होबाय बे जाहैबाय बड'लेण्ड रादाबनि चिफ एडिटर जायखौ होनो बिथांनि मुङै नैबे भिडिअखौहाय मोनसे रेकर्ड होबाय थादों दा बे मानि थाखाय समजोंसो मिथिसिगोन नैबे भिडिअआ खयला फैसा लांगोन गुसु दं गैयाना आंखौ बुंनोहाय जेबो खयला फैसा लांगोन गुसु दं मिथिबाय दखान लुनायनि नामाव खयला फैसा लांगोन गुसु दं खयला खयला बिदिनो आखाइ थिला लादा दाखालि एग्ला लांदों आंनि आखाइनिफ्राय खयला ओमफ्राय हाबायनावनो खयला हाबायनाव बेसेबां लांदों 2.5 लाख थाङाखै हायाव औ बे खयला बाव नोंनि सना नोंनि गारियाव 4 लाख थाङा थाङाखै लांबाय थागोन माखौ बारा बुङोना एयावखै नोंनि सना रुपया बेसेबां थांदों सिगां 22 लाख थांदों सिगां मिथिबायना औ खयला बाव खयला बाव बेनिफ्राय फनपेआव माबा खालाम गासै 6.5 लाख दङ फनपेआव नाय गासैनो खयला टटेल गासै दिनैसिम नोंनि खाथियाव 40 लाखनि बारा फैसा थांबाय नोंनि आखायाव मिथिबाय हगारनांगौ 40 लाख नों दिनै बेफोरखौ बुजिनो नाजा नोंथांमोना नुबाय
मालायनियाव इन्टारफेयर खालामनो मानोथ' जेबो दरखार गैया नाथाय मा जायो मिथिजानाय मानसिब्लाथाय जोङो एसेयावनो ओरै बुरजा जालाङो बेबायदि